हे प्रभु मोर सोवालेजिनीर उपरत कृपा करा तार जीवनर पर सकलो बाधा आतराय दिया प्रभु कि कर केने कोइ कर कर किन्तु ए बिया हबो नोवारे ठीक आसे जुद्धले भय नकरो पराजयकु भय नकरो आनकि भयकु भय नकरो रास्ता क्या बंद कर এবার চাই লব লাগে সন্মুখত কোন আছে গুরু তহতে বিয়াখন নোহাটো বিচার কিন্তু মই বিয়াখন হওয়াটো বিচার সিদ্ধান্ত তহতর হয় মোর যুদ্ধ কর নয় পলা যুদ্ধ করার সাহস জানো আমার আছে গুরু না থাকিব পারে কিন্তু গুরুর সন্ত্রাস এতিয়াও আছে হে প্রভু হে পরিস্থিতির সম্মুখীন হবলে মোক শক্তি দিয়া এইখন বিয়া মোর বহু দিনের সপন পরিবর্তনের বাবে এই বিয়াখন জরুরি কৃপা করা প্রভু বিয়াখনলৈ অহা বাধা বিঘিনিবোৰ দূর করে নিয়া প্রভু তাক শক্তি দিয়া প্রভু শক্তি দিয়া মই জানো রুদ্রটোৰ লগত আছে তাক মোৰ সন্মুখলৈ লৈ আহ রুদ্রদা মোৰ লগত নাই আমি আগবাঢ়িবই নোৱাৰিলোঁ কি গুৰু আহিছে কোন গুৰু ধনঞ্জয় ৰাজগুৰু আমি নিজকে বাঘ বুলি ভাবো সঁচা কিন্তু তেওঁৰ সন্মুখত আমাৰ অকাত মেকুৰীৰ দৰে ৰুদ্ৰ যোগাৰ হৈ গ'ল পাই গ'লো কন্যাদান কৰা মানুহ পাই গ'লো নমস্কার
এখেত মন্দির পরিচালনা সমিতির সম্পাদক রাস্তাতে লগ পালো মোর নিজর সোয়ালি নাই কইনাদান করিবলে পারে মই খুশি হ আহক আপনি আদে বহ মানুহজনক ক'ৰবাত দেখা ৰখা লাগিছে দেউতা তুমি মিছাতে চিন্তা কৰি আছা ভিনদেউক চিনি পোৱাই নাই দেউতাকে একো কৰিব নোৱাৰে চাবা হেল্ল' হয় নেকি থেংক ইউ বিয়াখন বোলে ভালে ভালে আৰম্ভ হৈছে আৰু কন্যাদান কৰিবলৈ এজন মানুহো পাইছে ভালেই হৈছে দে চাচোন তাইৰ দুজনকৈ দেউতাক এজন মই আৰু আনজন জন্ম দিয়া দেউতাকজন তাৰ পিছতো কন্যাদান আন কোনোবাই কৰিবলগীয়া হৈছে স্যার কি হল ইমান লড়ালড়িকে মাতি পঠালে যে দাদাই বিয়া পাতিছে এনেকৈ তুমি মোক কথাটো আগতে কিয় কোৱা নাছিলা মা ময়োতো থাকিব পাৰিলোঁ হয় ন দাদাৰ বিয়াত ৰুদ্ৰ এইখন ঘৰত থাকিব পাৰেনে নাই তাৰ ঠিকনা নাই আৰু তই দাদাৰ বিয়াত থকাৰ কথা চিন্তা কৰি আছ তোক যেনেকৈ মই হেৰুৱাইছিলোঁ এতিয়া ৰুদ্ৰকো হেৰুৱাব লাগিব মামা তোমালোকে হোৱা নাই যে যা তাই শুৱাই থগৈ টোপনি ধৰিছে ব'লা আমি শুবলৈ যাওঁ মূল অপৰাধী সেই ছোৱালীজনী তাইৰ বাবেই মোৰ ল'ৰা মোৰ পৰা আঁতৰি গৈছে প্ৰতিশোধ লওঁ ভীষণ প্ৰতিশোধ এদিন মোৰ সন্মুখত ৰুদ্ৰই তাইক ত্যাগ কৰিব বৰষা যেতিয়া নামে বৰষা যেতিয়া নামে সকলো বুজিলো কিন্তু ধনঞ্জয় ৰাজগুৰু কিয় আহিল ইমান দিনে আত্মগোপন কৰি থকা মানুহজন হঠাৎ পোহৰলৈ অহাৰ কাৰণ কি দেউতা মায়ে সাৰ পাই মোক বিচাৰি আছিল মই চব সঁচা কথাবোৰ কৈ দিলোঁ কি কৈছে মুখেৰে একো কোৱা নাই
কিন্তু নোকোৱাকৈ বহুত কিবা কিবি ক'লে। ধনঞ্জয় ৰাজগুৰু আজি আছে কাইলৈ নোহোৱা হৈ যাব। তেওঁ মোৰ বাবে চিন্তাৰ বিষয় নহয়, মোৰ চিন্তাৰ বিষয় হৈছে মোৰ ল'ৰা। বিয়াখনটো হৈ গ'ল, এতিয়া কি কৰা যায়? প্ৰশ্ন নকৰিবা। এনেকুৱা লাগিছে যেন সকলো শেষ কৰি দিওঁ। পাহৰি যাবলৈ মন গৈছে যে ৰুদ্ৰ মোৰ ল'ৰা। ছাৰ, বেয়া নাপায় যদি মই কথা এটা কওঁ? তোমাৰ কথা শুনিবলৈকে তোমাক মাতি পঠিয়াইছো, নহলে কি দরকার আছিল এই রাতিখন তোমাক উঠাই আনিবলৈ? স্যার, সাগর মন্থনের কথা আপনি নিশ্চয় জানে। তাত এফালে আছিল অসুর আর আনফালে দেবতা। বিষ্ণুয়ে মোহিনী রূপ ধরি অমৃত বিলাবলৈ আহে। বিষ্ণুর সেই মোহিনী রূপর মায়াত অসুরবুর এনেকৈ বন্দী হল যে সিহঁতে গমেই নাপালে যে সিহঁতে অমৃত খাই আছে নে আন কিবা। স্যার, রুদ্রসারর গাটো একেবারে দুখ দিব নোৱাৰি। মই যিমান দূৰ জানো তেখেতে আপোনাক যথেষ্ট সন্মান কৰিছিল। দেউতা, তুমি যি ভাল দেখা তাকে কৰা, তোমাৰ সিদ্ধান্তই মোৰ সিদ্ধান্ত। ভুল মই কৰিব পাৰোঁ, তুমি নোৱাৰা। এয়া মোহিনীৰ মায়া ছাৰ, যাৰ বাবে রুদ্র স্যারে ধরবই পৰা নাই। তেখেতে অমৃত বুলি যে আন কিবাকে খাই আছে। মূল অপরাধী এই ছোৱালীজনী, তাইর বাবেই মোৰ ল'ৰা মোৰ পৰা আঁতৰি গৈছে। প্ৰতিশোধ ল'ম, ভীষণ প্ৰতিশোধ। এদিন মোৰ সন্মুখত ৰুদ্ৰই তাইক ত্যাগ কৰিব আৰু মোৰ ওচৰলৈ আহি ক'ব, দেউতা মোৰ ভুল হৈ গৈছিল। লোম প্রতিহত। রুদ্র আহিছে, লগত বৰষাও। তুমি সুখী নে? মই সুখী। আমার সৌভাগ্য যে বরষার নিচিনা বোয়ারী এজনী পাইছো। বরষা যেতিয়া নামে, বরষা যেতিয়া নামে। ৷
শুনকচোন। রুদ্র আহিছে, লগত বৰষাও। সিহঁতে মন্দিৰত বিয়া পাতি আহিছে। তুমি সুখী নে? মই সুখী। আমাৰ সৌভাগ্য যে বৰষাৰ নিচিনা বোৱাৰী এজনী পাইছো। পাৰিব তাই, পাৰিব তাই আমাৰ ঘৰখনৰ লগত মিলিব। পাৰিব। তোর বিষয়ে একটা ভাল খবর শুনিছো। হই, আজিকালি বোলে রাতির স্বভাব তো নোহা হয়েছে তোর। বর্ষা গল। বর্ষা গল কলো গল? রুদ্রর লগত। বরখা যেতিয়া নামে, বরখা যেতিয়া।